মেঘমল্লার ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছো আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছো মনৰ মাকে কৈ আছিল মোৰ এনেকুৱা লাগিছে মনৰ জোনক ভাল লাগিছে। তেতিয়া মঞ্জুৱে মাত দিছিল অ বাইদেউ ময়ো লক্ষ্য কৰি আছিলোঁ নহয় মনক যিহে লোক দি আছিলে। তাৰপিছতে এই প্ৰমোত দেখিবলৈ পাইছো গীতাঞ্জলিৰ দেউতাকে এমপ্লয় কৰি আছিল মোক আজিৰ ভিতৰতে সকলোবোৰ ইনফৰ্মেশ্যন লাগিব। তেতিয়া মানুহজনে মাত দিছিল ছাৰ আজিৰ ভিতৰতে। তেতিয়া গীতুৰ দেউতাকে পুনৰ মাত দিছে আজিৰ ভিতৰতে হ'ব লাগিব। আগৰ হিচাপ এটা উলিয়াওঁতে ইমান খেলিমেলি হ'ব লাগেনে? তেতিয়া আমি দেখিবলৈ পাইছোঁ ৰুণে আহি মাত দিছিল প্ৰব্লেমটো কি হৈছে ক'ব নেকি। চ' বনু বান্ধৱীসকল আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া মেঘমল্লাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো টিপি দিবলৈ একেবাৰে নাপাহৰিব।